বৰপেটাখানা টি অ' পিৰ ফালৰ পৰা আমি প্ৰায় অভিযান চলাই আছোঁ আৰু আমি দণ্ডজিৎ ওজা ফাটাহাটি তেওঁৰ পৰা 56 আই এম এফ এল চিজ কৰোঁ আৰু তেওঁক আটক কৰোঁ। লগতে সঞ্জয় দাস গুৱাহাটী তেওঁৰ পৰা 88 বটল আই এম এফ এল চিজ কৰা হৈছে আৰু এই সংক্ৰান্তত এটা গোচৰ ৰুজু কৰা হৈছে 1344/21 আৰু তেওঁলোকক আমি আটক কৰোঁ আৰু আজি আমি মহামান্য দণ্ডত প্ৰেৰণ কৰিম। দেখা গৈছে যে বৰপেটা এখন খোলা নিষিদ্ধ চহৰ, কিন্তু কিছু অসাধু ব্যক্তিয়ে এনেধৰণে ব্যৱসায় কৰি আছে আৰু আপোনালোকে কৰায়ত্ব কৰিম, পৰৱৰ্তী পৰ্যায়ত কেনেধৰণৰ পদক্ষেপ? নিশ্চয় আমি মই জইন কৰাৰ পৰাই ড্ৰাগছ মদৰ বিৰুদ্ধে আমি অভিযান চলাই আছোঁ আৰু আমি তেওঁলোক আটক কৰি আছোঁ আৰু আমাৰ ফালৰ পৰা পূৰা দমে আমি চেষ্টা কৰি আছোঁ যাতে বৰপেটাত সুৰা আৰু ড্ৰাগছ যাতে বন্ধ কৰি ৰাখিব পাৰিম।